নয়ন চক কিছু অঞ্চলত বান পৰিস্থিতি কিছু উন্নত হ'লেও কিন্তু কিছু অঞ্চলত এতিয়াও যথেষ্ট ভয়াৱহ হৈ আছে, ভয়ংকৰ হৈ আছে বান পৰিস্থিতি। মই আগবেলা আমি দেখুৱাইছিলোঁ, আমি শিৱসাগৰ নগৰত কি অপৰিৱৰ্তিত বান পৰিস্থিতি আমি দেখুৱাইছিলোঁ। বৰ্তমান মই উপস্থিত আছোঁ জয়সাগৰ সমীপৱৰ্তী ৰাধিকা নগৰৰ আপুনি প্ৰতিটো বাসগৃহ এতিয়া পানীৰ তলত আছে, প্ৰায় কেইবা সহস্ৰাধিক লোক পানীৰ তলত আছে। আমি এক বিপদ সংকুল যাত্ৰাৰ এখন টুলুঙা নাৱেৰে আমি সেই গাঁওখনৰ মাজলৈ আহিছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ ৰাধিকা নগৰৰ যিটো নামঘৰ, সেই নামঘৰটো সম্পূৰ্ণৰূপে পানীত ডুব গৈ আছে আৰু ইয়াৰ যিসকল বাসিন্দা, সেই বাসিন্দাসকলে বৰ্তমান পথৰ কাষত এটি ৰোডৰ যিটো আমাৰ এটি ৰোড আছে, সেই এটি ৰোডৰ কাষত ইতিমধ্যে বাস কৰিছে। মই অকণমান নাওখন যিহেতু যথেষ্ট বিপদসংকুল, আপুনি দেখিছে আমি কেনেকৈ ক'ত বহি আমি দেখুৱাব বিচাৰিছোঁ আচলতে কেনেকুৱা ধৰণৰ এক ভয়াৱহ পৰিস্থিতি বৰ্তমান হৈছে। প্ৰতিটো ঘৰ ইয়াত পানীত ডুবি আছে। ইয়াত থকা যিসকল লোক, সেই লোকসকলে বৰ্তমান বাহিৰত ৰাজপথৰ কাষত আচলতে তেওঁলোকে আশ্ৰয় লৈছে। 250 ঘৰ ইয়াত মানুহ আছে, 250 ঘৰ মানুহ আছে আৰু সেই সকলোখিনি ইয়াৰ পৰা ওলাই গৈ তেওঁলোকে ৰাজপথৰ কাষত ইতিমধ্যে আশ্ৰয় লৈছে। মই দেখুৱাইছোঁ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে সংবাদমেল সম্বোধন কৰি কিমানজন মৃত্যু হৈছে, কিমানজন সন্ধান হৈছে সেই সম্পৰ্কত কৈছে। কিন্তু এতিয়াও এনে কিছু অঞ্চল আছে যিবোৰ অঞ্চলত এতিয়াও কিন্তু বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে আৰু এই অঞ্চলসমূহত কিন্তু বান এতিয়াও আচলতে পানী এতিয়াও বাঢ়ি আছে। মোৰ স্থানীয় লোক আছে, মই লাহে লাহে আগলৈ গৈ থাকিম। কিমান মানুহ আছে, পানী বাঢ়ি আছে নেকি? আমাৰ 250 ঘৰমান মানুহ আছে। আপোনাৰ পানী বাঢ়িয়ে আছে। আপোনাৰ ধৰি লওক এহাত এবেগেট মানে তেনেকৈ আপোনাৰ এঘণ্টা বাঢ়ি আছে। বাঢ়ি আছে মানুহ আমাৰ ৰুদ্ৰসাগৰ পঞ্চায়তৰ যোনখিনি বাগৃহ মানে পঞ্চায়তবিলাকত আছে, প্ৰেক্ষাগৃহ আছে। ৰিলিফ আজি দিছে বাৰু, খোৱা পানী চোৱা পানী পাইছোঁ বাৰু। এইটো পানী আপোনাৰ জেৰেঙাৰ পৰা আহিছে, আপোনাৰ এই পুল হৈ আপোনাৰ এনেকৈ সোমাই আহে মানে পানী বাঢ়ি আছে পূৰা, চব প্ৰায় ডুবি আছে। আপোনালোকে দেখা পাব। এতিয়া মই দেখুৱাইছোঁ, আপুনি নয়ন দেখিছে কেনেদৰে বিপদ সংকুল যাত্ৰাত আহিছোঁ। আচলতে পদে বিপদ, যিখন নাৱত আমাৰ যিহেতু নাৱত উঠাৰ বিশেষ অভ্যাস নাই, তথাপিতো তেওঁলোকৰ স্থানীয় দুজন যুৱকে তেওঁলোকৰ গাঁওখন দেখুৱাবৰ কাৰণে আমাক এখন নাৱত লৈছে। নাওখনৰ অৱস্থা খুব শোচনীয়। তেনেকৈ আমি আহিছোঁ, আমাৰ উদ্দেশ্য এটাই যে আমি কেনেদৰে নাৱৰ ভিতৰত পানী সোমাইছে মই দেখুৱাইছোঁ, তেনেদৰে আমি আহিছোঁ। আমাৰ উদ্দেশ্য এটাই, আমি বৰ্তমান কি অৱস্থাত আছে শিৱসাগৰ, চৰাইদেউ বা নাজিৰা যিসকল লোক, সেই লোকসকল সেয়া আমি দেখুৱাবৰ কাৰণে আহিছোঁ। আপুনি চাওক, প্ৰতিটো ঘৰ ইয়াত ব্যৱসায়িক প্ৰতিষ্ঠান সকলোবিলাক পানীৰ তলত আছে। আৰু আমি যিহৰ পৰা আহি আছোঁ, নাওখন য'ত চলি আছে সেইটো এই গাঁওখনলৈ অহা ৰাস্তা, আৰু সেই ৰাস্তাটোত বৰ্তমান পানী কিমান আপুনি নিজে অনুমান কৰক। মই পুনৰ কৈছোঁ, এক বিপদ সংকুল যাত্ৰাৰে আমি ইতিমধ্যে আহিছোঁ। আমি গাঁওখন ৰাধিকা নগৰৰ লাহে লাহে আমি ভিতৰলৈ সোমাই আহিছোঁ, এক যথেষ্ট বিপদ সংকুল যাত্ৰাৰে আহিছোঁ। আৰু মই পুনৰ কৈছোঁ যে শিৱসাগৰ নগৰত বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে। শিৱসাগৰৰ বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে। কিছু অঞ্চলত আজি অকণমান পানী শুকাইছে যদিও আন কিছুমান অঞ্চলত সেই পানীটো গৈ তাত ওলাইছেগৈ, তাত পানী যথেষ্ট বৃদ্ধি হৈছে। আমি ইয়াৰ পূৰ্বৰ যিটো বুলেটিন তাত দেখাইছিলোঁ, আমি শিৱসাগৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত কিমান পানী সেয়া দেখাইছিলোঁ। আমাৰ যিখন জুডিচিয়েল কোৰ্ট আছে আমি সেইখন দেখাইছিলোঁ। আৰু বৰ্তমান আমি যিহেতু জয়সাগৰত আছোঁ, জয়সাগৰ ৰাধিকা নগৰত আছোঁ, ৰাধিকা নগৰ বৰ্তমান কেনেদৰে ৰাইজে কেনেদৰে এক দুৰ্বিষহ জীৱন তেওঁলোকে যাপন কৰিছে সেয়া আমি দেখুৱাইছোঁ। ইয়াৰ স্থানীয় দুজন যুৱকে আমাক লৈ আহিছে, তেওঁলোকে অতি বিপদ সংকুল যাত্ৰাৰে আমি আহিছোঁ। ইয়াৰ যিবিলাক জেওৰা জপনা আছে কেনেদৰে সম্পূৰ্ণভাৱে পানীত ডুবি আছে মই দেখুৱাইছোঁ। কাৰণ পানীটো এইফালে ওলাই যাব লাগিব, আৰু এইফালে ওলাই যাব পৰা নাই পানীটো। কাৰণ হৈছে এটাই যে প্ৰতিখন নদী উপনৈ, বিশেষকৈ জাঁজিখন কিছু পানী কমিছে, কিন্তু মিটং নদীৰ পানী যথেষ্ট বৃদ্ধি পাই আছে। গতিকে এই পানীটো গৈ মিটঙত পৰিব বা অন্য ক'ৰবাত পৰিব, সেই যিসমূহ অঞ্চললৈ ওলাই যাব সেই অঞ্চলসমূহ বা সেই নদ নদীসমূহৰ পানী যথেষ্ট জলপৃষ্ঠ বৃদ্ধি পাই থকা, গতিকে এই পানীটো ওলাই যাব পৰা নাই। এই পানীটো মিটঙলৈ যাব, মিটঙলৈ যায়, মিটং হয়। কাৰণ গৌৰীসাগৰৰ মাজেৰে যিখন নদী গৈছে মিটং নদীৰ পানীটো আমি যিমান দূৰ গম পাইছোঁ, কালিলৈকে মিটং নদীৰ পানী যথেষ্ট বৃদ্ধি পাই আছিল, যাৰ পৰিপ্ৰেক্ষিতত এই পানীটো ওলাই যাব পৰা নাই। আৰু এই পানীটো যেতিয়ালৈকে মিটং নদীৰ পানী নকমে তেতিয়ালৈকে এই পানীটো ওলাই যাব নোৱাৰে। গতিকে আমি এতিয়া অপেক্ষা কৰিব লাগিব মিটং নদীখনৰ পানী কেতিয়া কমিব। এটা ভাল খবৰ আছে, জাঁজি নদীৰ পানী কমিছে, দিখৌ নদীৰ পানী আজি শিৱসাগৰত বৃদ্ধি পাইছে, কিন্তু নাজিৰাত কমিছে। এই পানীটো ওলাই যেতিয়া আপুনি আজি ৰাতিৰ ভিতৰত হয়তো যদি ওলাই যায়, তাৰপিছত যদি দিখৌ নদীৰ পানী নাবাঢ়ে, তেতিয়াহ'লে দিখৌ নদীৰ জলপৃষ্ঠ কিছু কমিব। আমি লাহে লাহে সেই গাঁওখনৰ ভিতৰলৈ সোমাই আহিছোঁ, আৰু মই দেখুৱাইছোঁ কেনেকৈ এখন টুলুঙা নাৱত দুজন স্থানীয় যুৱকৰ প্ৰচেষ্টাত আমি ইয়ালৈ আহিছোঁ আৰু দেখুৱাইছোঁ। ইয়াত প্ৰায় আজি 4-5 দিন ধৰি ইয়াত মানুহ কোনো নাই, সকলোবিলাক ইয়াৰ পৰা ওলাই গৈ নিৰাপদ স্থানত আশ্ৰয় লৈছেগৈ। আৰু মই কৈছোঁ যে এখন পিছপৰা গাঁও, মই পুনৰ কৈছোঁ চৰকাৰৰ আঁচনিয়ে ঢুকি নোপোৱা এখন গাঁও, যিখন গাঁৱৰ লোকসকলে সদায় সংগ্ৰাম কৰিবলগীয়া। আৰু বিশেষকৈ এই গাঁওখনৰ যিসকল লোক অতি দৰিদ্ৰ শ্ৰেণীৰ লোক, আৰু তেওঁলোকে মৎস্য ব্যৱসায় কৰি তেওঁলোকে নিজৰ জীৱন যাপন কৰি আহিছে। আৰু সেই গাঁওখনত কিন্তু আজিও চৰকাৰী কোনো আঁচনি ঢুকি পোৱা নাই বা চৰকাৰী কোনো ধৰণৰ ইয়াত সুবিধা পোৱা নাই। এনে ক্ষেত্ৰত এনেধৰণৰ বান পৰিস্থিতি হ'লে এই যিসকল লোক, সেই লোকসকলৰ কি অৱস্থা হৈছে, কি আলায়াতনি হৈছে সেয়া দেখুৱাবৰ কাৰণে আমি আহিছোঁ আপোনালোকৰ ওচৰলৈ। ইয়াত কিমান ঘৰ ভাইটি কিমান আছে ইয়াতে মানুহ, গাঁৱত কিমান মানুহ আছে? আমাৰ
ষাঠিঘৰমান হ'ব মানুহ আমাৰ গাঁওখনত 60ঘৰমান মানুহ হ'ব পানী ইয়াত অলপ হ'লে পানী হয়ে মানে আপোনাৰ পানী হয় আপোনাৰ এই কালভাৰটোদি বহুত পানীটো আপোনাৰ কম যায় নাই পানীটো সোমাই গৈ যায় আকৌ হেৰি হয় এইটো আমাৰ হোৱা আজি 6 দিন মানেই হ'ল সোমবাৰৰ পৰা হ'লেই আৰু পানী আপোনাৰ দৈনিক এবেগেত এহাতকৈ পানী বাঢ়ি আছে আৰু সদায় এনেদৰে বিপদ হয় এইবিলাক চব ঘৰ আধা আধি পানী নয়ন আপুনি দেখিছে আধা আধি পানী ইয়াত ডুবি আছে মই দেখুৱাইছোঁ এয়া এটা ঘৰ এই বাসগৃহটো কেনেদৰে আধা ডুবি আছে চৰকাৰী হয়তো বাসগৃহ চৰকাৰীৰ পৰা সেই ঘৰটো সম্পূৰ্ণ হোৱা নাই আৰু সেই ঘৰটো আচলতে এনেদৰে পানী জেৱত লাগিছে নেকি মই দেখুৱাইছোঁ এয়া হৈছে এই ৰাধিকা নগৰৰ এই পৰিৱেশ আৰু কেৱল ৰাধিকা নগৰে নহয় জয়সাগৰ বৃহত্তৰ অঞ্চলটো জয়সাগৰ জয়ানগৰ গদাধৰ নগৰ প্ৰফেচাৰ কলনী সুন্দৰপুৰ বিষ্ণুনগৰ সপোন নগৰ মগৰাহাট আপোনাৰ ৰুদ্ৰসাগৰ ভটিয়াপাৰ গৌৰীসাগৰ ফুলপানীছিগা জামুগুৰি জাজি আমগুৰি এই বৃহত্তৰ অঞ্চলটো ৰাইজ বৰ্তমান একেবাৰে তথৈবচ অৱস্থা বৰ্তমান পানী শুকাইছে নে অকণমান পানী শুকাইছে নাই বাঢ়িছে খাবলৈ পাইছে নাই খোৱা বোৱা পাইছে নাই পানী চানী পাইছে নাই মই দেখুৱাইছোঁ এজন বৰ্তা তেওঁ ইতিমধ্যে ঘৰতে আছে পানী বাঢ়িছে বুলিয়ে কৈছে মই পুনৰ কৈছোঁ পানীটো এইফালে লৈ যাব লাগিব শিৱসাগৰ নগৰৰ আমাৰ যিমানটো আপোনাৰ এইটো এৰিয়া আছে যে আটাইতকৈ দ জেগাটো এইটোৱে হৈছে জেৰেঙা আমাৰ দ জেগাটো এইটোৱে হৈছে চব পানী এইফালে ওলাই যাব লাগিব উপকূল এটা আপোনাৰ এইখন গোটেই যিমান পথাৰ আছে মানে ৰংঘচালি বেকৰ পৰা গোটেই পানীটো এতে টানে মই আকৌ কৈছোঁ যে এই যিটো ৰাধিকা নগৰ সেই ৰাধিকা নগৰ হৈ পানীখিনি ওলাই যাব আৰু এইফালে গতিকে পানীটো আপুনি যিমান সিফালে কমিব সিমানে ইয়াত বাঢ়িব গতিকে মই শিৱসাগৰ জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ ইয়াত যাতে এটা SDRF বা NDRFৰ তেওঁলোকে দল দিয়ে নহ'লে কিন্তু এই যিসকল লোক এই যিখন নাও মই পুনৰ নাৱত পানী কিমান হ'ল চাওক আমি পানী সিঁচি আছে তথাপিতো পানীত নাও কিমান আছে চাওক পানীত মানে নাৱত পানী কিমান আছে আপোনাক দেখুৱাইছোঁ যথেষ্ট বিপদসংকুল যাত্ৰা